Haflong branch Assam Sahitya Sabha observes 11th death anniversary of Bharat Ratna Dr. Bhupen Hazarika at Haflong. The 11th anniversary of the birth of Brahmaputra and Bharat Ratna Dr. Bhupen Hazarika was observed by Haflong branch of Assam Sahitya Sabha at his office premises on Saturday. Fondly called Sudhakantha, Bhupen Hazarika is one of the most revered music artists of the country. Songs and poems are reverberating throughout the land and breadth of Assam as people are remembering the genius of the cultural icon. একাদশ সংখ্যক মৃত্যু দিবস তেওঁ 2011 চনত তেওঁ মৃত্যুবৰণ কৰিছিলে আৰু সেই মৃত্যু দিবসটো আমি আমাৰ হাফলং শাখা সাহিত্যৰ তৰফৰ পৰা ইয়াত আমি উদযাপন কৰিছোঁ কিমান দিনৰ কাৰণে এনে আজি কাৰণে খালি কি অনুষ্ঠান ৰাখিছে আপুনি আমি কণ কণ মইনাসকলৰ গীত পৰিৱেশন আছিলে নৃত্য আছিলে আৰু ভূপেন হাজৰিকাদেৱৰ বক্তব্য আগবঢ়াইছে তেখেতৰ আৰু এই ভূপেন্দ্ৰ সংগীত পৰিৱেশন কৰিছিলে বেছি দীঘলীয়া প্ৰগ্ৰেম নাছিলে আৰু মানে মানে একদম নাই প্ৰত্যেক বছৰে আমি এইটো পালন কৰোঁ ইয়াত আমি মানে এইবাৰ বছৰে নহয় আমাৰ অসম সাহিত্য সভাৰ তৰফৰ পৰা প্ৰত্যেক বছৰে তেওঁৰ জন্মদিৱসটো আৰু তেওঁৰ মৃত্যু দিৱসটো আমি ইয়াত পালন কৰোঁৱেই আৰু সেইবাবে এই বছৰো অন্যান্য বছৰৰ দৰে আমি ইয়াৰ এই বছৰটো আমি পালন কৰিছোঁ